নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল মোৰ নাম জনা মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম চেনেলটোত যদি তুমি নতুনকৈ আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এই চেনেলৰ মাধ্যমেৰে তুমি বিভিন্ন বিষয়ৰ পেপাৰসমূহ পাই থাকিবা ভিডিঅ'সমূহ তুমি প্ৰথমেই পাবৰ বাবে বেল আইকনটোত ক্লিক কৰি থবা মই আজি লৈ আহিছোঁ তোমালোকৰ বাবে দ্বিতীয় শ্ৰেণীৰ বছৰীয়া পৰীক্ষা 2018 আৰু 2019ৰ পৰিৱেশ বিজ্ঞান আৰু সাধাৰণ জ্ঞান লগতে নীতি শিক্ষাৰ পেপাৰ দুখন তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কেইবাবছৰৰ পুৰণা পেপাৰ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'বিলাক যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিবলৈ নাপাহৰিবা লগতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি সকলোৰে উপকাৰ কৰিবা